Hah, kau nanti kena lagi siapa nolak komen dan jono apa? Kau nih, gimana kau nih? Jusnya kau apa kawan? Kawan jusnya kau ayat siapa kau bisa sih? Bal lagi sih, kasa ke? Ini kameramen deh soalik foto mau ibu pakai amang Maria dia nih. Deh ha, ini nasai mulai sih, nasai Google ya nasai. Mar kau nih harus puasa gimana tuh lihat ya sama ya kau nih sama pula puasa min. আজি মানে পখিলার মমায়েকৰ জিয়েকৰ বিয়া হে হে পখিলার মাক দেউতাক আৰু পখিলার ৰাতিপুৱাই উলাই গল বিয়ালে বুলি মই হে জোৱা নাছিলু এফালে বাইকখন ৰখাই থৈছো বাইকখন লৈ যাব লাগিব মই জোৱা নাছিলু মানে এটো কাৰণে কালি পখিলা হাতৰ ইয়াত পুৰা বটা ধুমুহা আহিছিলে হে হে মানে কাৰেন্টটো কাটি থৈছিলে আৰু মই মোবাইলটো চার্জ দিব কাৰণে ৰখিবলগীয়া হল এতিয়া মই মোবাইলটো ফুল চার্জ হৈ গল ময়ো উলাই থাকিম মই এটা মুখখন ধুই লওঁগৈ ধুনীয়াকৈ এতিয়া তালে যাবলে কাৰণে আৰু এখন দেখিব পাইছে এখনকে লৈ যাম আৰু এফালে দুৱাৰখন মাৰি থোৱা আছে এটা ভিতৰলৈ সোমাই গৈ পিছফালে গৈ মুখখন ধুবগৈ লাগিব এতিয়া বল মুখখন ধুই লওঁগৈ ধুই লংগৈ মানে এইফালে দুটাকে বাল্টিন আছে বাল্টিনে তাতে পানী উলিয়াব লাগিব আৰু বাল্টিনটো লৈ ললোঁ ইয়াত চিন্তেছতো পানী আছে এই বাল্টিনতো আছে বাল্টিনৰ পৰা লম এইখিনি পুৰা ফিল্টাৰ হৈ আছে ফিল্টাৰ মানে ইয়াত ফিল্টাৰ কৰি ল'বলগীয়া হয় পখিলাহঁতৰ ইয়াত পানীখিনি লৈ লোৱা হ'ল এতিয়া ভিতৰলৈ সোমাই গৈ বাথৰুমত ধুব লাগিব তাৰ আগতে চাবোনখিনিও কানিব লাগিব নহয় চাবোনখিনি লৈ লওঁ ময়ো ওলাই মেলি ললোঁ এতিয়া মই দুৱাৰখন লগাব লাগিব মানে এইফালে চাবিটো আছে তলাটোও আছে আৰু এতিয়া লক কৰিব লাগিব এতিয়া লগাই লওঁ মানে এইখন দুৱাৰখন জপাই লওঁ আগতীয়াকৈ এইডাল লগাওঁতে বৰ টান দেই আইঅ' এইফালে মোবাইলৰ চাৰ্জ এডাল লৈ লৈছোঁ যাতে বিয়া ঘৰত ধুনীয়াকৈ মোবাইলটো অকণমান চাৰ্জ দি ল'ব পাৰিম পখিলাহঁতৰ ঘৰৰ পৰা মমায়েকৰ ঘৰলৈ প্ৰায় 1 কিলোমিটাৰ আছে মোৰ যোৱা দেৰিয়ে হ'লে এতিয়া ওলাই থাকিব লাগে আৰু হেলমেট ছেটআপ নাই যেতিয়া এতিয়া কিবা এটা ছিষ্টেমেটিক কৰি ল'ম মই এটা ধৰি ল'লোঁ এটা ষ্টাৰ্ট দিম ময়ো আহি পালোঁহি পখিলাৰ মমায়েকৰ ঘৰ আৰু এতিয়া মই ভিতৰলৈ সোমাই যাম ভিতৰত গোপিনীসকলো আছে আৰু দেখাই আছে পাই এইফালে পখিলা আছে পখিলা কিবা কিনি খোৱা বোৱা কৰিলা নাই কৰাই নাই এ দেহা তোমাৰ পুই না খোৱা না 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 আৰু এইফালে বোলে বাইদেউৰ ভাগৰ ল'ৰা ছোৱালীকেইটা আমাৰ ভিডিঅ' চাই সেয়েহে ফটো একপি লৈ লওঁ বুলি কৈছে দুইটাকে ৰ'ব লৈ ল'ব দিয়া অঁ তোমাৰ মমাৰ ছোৱালীজনী যিজনী সখী আনিছে সখীয়েকৰ জেঠায়েক হয় নাই আহিব ন এইটো ভিডিঅ' আপোনাৰ ল'ৰা ছোৱালীকেইটাই চাব আমাৰ বহুত মৰমৰ জোঁৱাই ত' হে গাইছ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব কিন্তু মই এইকেইটা আপোনালোকক এটা গেমৰ বিষয়ে ক'ব গৈছোঁ যিটো গেম খেলিবলৈ বহুতে সহজ আৰু আপোনালোকে ইয়াত বহুত ধুনীয়া ধুনীয়া গেমবিলাক পাই যাব আৰু ইয়াৰ গেমবিলাক আপোনালোকে খেলিবও পাৰিব আৰু এতিয়া মই এটা গেম এটা ডাউনলোড কৰি ল'ম আৰু এইফালে দেখিছে আপোনালোকে এইফালে আহা সখী আহা লাজ কৰিব নালাগে এইফালে আহা এইফালে গৈছে সখী সখী কাৰণে বহুত কিউট আছে দেই মাকতকৈ বেছি ধুনীয়া একদম চালিয়ালে দেখিলে জেঠাইকৰ লগত কথা পতা হ'ল বাৰু আৰু এইফালে খোৱা বোৱা কৰিব দিছে আৰু মই এটা ভিতৰলৈ গৈ দেখাই আছোঁ মানে পাই এইফালে মই সোমাই যাম আৰু এইফালে মানুহখিনিক খাবলৈ দিছে আৰু এইফালে আইতাগৰাকী আছে আইতাগৰাকী সুধিম ঐ আইতা কেনেকুৱা লাগিছে পুৰি খাই কেনেকুৱা লাগিছে ভাল লাগিছে অলপমান টান হৈছে নেকি মই যাম এতিয়া ভিতৰত গৈ পাতি কৈ আছোঁগৈ অকণমান ঢিলা কৰিব ন ঢিলা ভালে হৈছে নহয় ভাল হৈছে ন আৰু এতিয়া মই ভিতৰলৈ যাম ভিতৰত গৈ পানি কম কৈছে টান হৈছে পুৰি দাদা পুৰি টান হৈছে বুলি কৈছে ৰাইজে পুৰি টান হৈছে বুলি কৈছে অকণমান ঢিলা কৰিব লাগে আৰু এইফালে বনোৱা সিজোৱা কৰা হৈছে আৰু দেখিব পাইছে বোলে কি ধুনীয়াকৈ পুৰি বনাই থৈছে এইফালে এয়া বুট দালি ন বুট দালি বনাইছে এইফালে প্ৰায় ষ্টক কৰি ৰাখিছে আৰু মই পখিলাৰ ওচৰলৈ যাব লাগে পখিলাও খোৱা নাই আৰু ময়ো খাব লাগে আৰু পখিলাৰ ওচৰলৈ যাওঁ পখিলাক বিচাৰি বিচাৰি পোৱা নাই এই পখিলাক তুমি নোখোৱা নে কি বহিছে চাক নাই নোখোৱা নে কি মাকৰ লগত বহি আছে অ' মাতি আপুনি কি কৰিছে আপুনি ইয়াৰ ৰখীয়া হৈছে নেকি ৰখীয়া হৈছে আৰু এইফালে আমাৰ মা ভাগৰ তেনেকুৱা বায়েক হয় নাই এইফালে বায়েক আৰু এইফালে ভনীয়েক আৰু এজনী ভনীয়েক বায়েক হয় নেকি আপোনাৰ ইয়াৰ প্ৰেজেণ্ট নেকি আপোনালোকে ইয়াৰ ৰখীয়া কৰিছে প্ৰায় এইফালে আমাৰ পখিলাৰ মামীয়েকৰ মাক আছে আৰু এই মানুহজনে মোক বহুতখিনি সহায় কৰিলে হয় নাই কিহত সহায় কৰিলে তোমালোকৰ
সহায় কইলে আৰু ইফিলে এটা আমাৰ পখিলা পৰা সুস্থ আছে পখিলা সুস্থ আৰু এজনী আমাৰ অ আপোনাক ভিডিঅট উলিয়াইছিল আপোনাক ভিডিঅট উলিয়াইছিল ভিডিঅট মানে দেখিছিল এই আপুনি যে সহায় কৰিছিল আপোনাকে দেখা নাছিল এটা দেখা দিছো বাৰু জিয়ে নহক আমাৰ পখিলা মাকৰ মাক আছে এই নমস্কাৰ নমস্কাৰ আৰু এই ফিলে জিয়ে তিনিজনী জিয়ে কাক দেই আজি নাতি না না আজি নাতি যে তুলনী বিয়া মোক কিবা দিব পাৰ তই কি দিবি কি দিবি শেক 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 এজনী আমাৰ গাভৰু বুঢ়ী দেই সেইটো কাৰণে অকণমান ডিজিটেল ইণ্ডিয়া হৈ আছে আৰু এইফালে এজনী বৌ আছে বৌ কি আনিছে চাওঁ কি আনিছে এইফালে পুৰি আনিছে পুৰি ঠিকে আছে পুৰি এজনীয়ে ক'লে যে টান হৈছে বুলি পুৰি ঢিলা হৈছে নে টান হৈছে অ এতিয়া আপুনি কি ক'ব কওক আমিও খাবৰ কাৰণে বহি ললো পুৰি চব্জিৰ লগতে এই যে বুট দালিখন খাই কি যে মজা লাগে আমিও খাই বৈ ললো এতিয়া আমি ফটো উঠিম পখিলাৰ সৈতে আৰু কেমেৰামেন কত গলি এ কেমেৰামেন দাদা ফটো কেইখনমান মাৰি দিব লাগে এইয়া হা আজি কি যে ফুটি পাইছে এ দেখা এফালে চা বুক মাৰিছে যে ফটো উঠিবা এইফালে চোৱা এইফালে চোৱা দেখা এই কেমেৰামেনে ছোৱালীক ফটো মাৰিব পাৰে আমাক মাৰিয়ে দিয়া নাই এই তই অকল ছোৱালীকে মাৰি থাকিবি নে কি হা অকল ছোৱালীকেইজনীকে মাৰি আছে যে মোক ফটো একপি মাৰি দিবলৈ টান পাইছ হা কেমেৰাটো লৈ পিনে অকল ছোৱালীকে চিনি পাইছ হা আমাকো মাৰ কেইটামান লৰাই ধুনীয়া ধুনীয়া লৰা কেইটামানে ধুনীয়া ছোৱালী দেখি আৰু এইবিলাক তলৰ পৰা ওপৰলৈ দেখাই দিব লাগে তেন তেনে এখন ট্ৰেইনৰ গাড়ী চলিছে বঢ়িয়া লাগিছেনে বাৰু ভাল লাগিছে জানো আপোনালোকক মই কইনাজনী দেখুওৱা নাছিলোঁ এতিয়া কইনাজনী দেখাই আছোঁ ওপৰৰ পৰা তললৈ দেখাম দেই এইজনী কইনাজনী কিমান ধুনীয়া লাগিছে দেখিছেনে তোমাৰ আজি বিয়া কি বিয়া তুলনি বিয়া মই আকৌ বৰ বিয়া হা তোকো উঠাব লাগিব হা কইনাজনী কেনে লাগিছে আপোনালোকে কমেণ্টত জনাব কইনা কিবা এটা কৈ দিয়া জোচা ক'বা অকণমান কোৱা লাজ নকৰিবা লাজ কৈ থাকিলে কইনাই লাজ কৰি দিলে পায় বাৰু যিয়ে নহওক এইফালে আমাৰ সখী এক আছে সখী আজি সখী হয় কেনেকুৱা লাগিছে অনুভৱ কোৱা ভাল লাগিছে অকণমান জোচে কোৱা ইয়াত চিঞৰ বেছি হৈছে ভাল লাগিছে সঁচাকে তোমাৰ হাঁহিটো কিন্তু বহুত ধুনীয়া বিদ্যা যিটো হাঁহি মাৰিছা ন আৰু অলপমান ডাঙৰ হ'লে ল'ৰা ধেমালি কৰিছে দেই লাজ কৰিছা কেলে এইফালে আমাৰ সখীও লাজ কৰিছে এইফালে ছোৱালীসকলে নাচিব লৈছে আমাৰ কইনাৰ ওচৰত পইচা কিমান উঠিলে এতিয়া চাম মই কইনা চাওঁ খোলা পইচা মেইন বা 200 টকা 100 টকা এইবিলাক 500 টকা কইনাৰ পৰা মাৰি দিম বুলি কইনাই আগতীয়াকৈ সামৰিছে এইফালে কইনা মাক দেউতাক আৰু এইফালে ভায়ে গোটেইখিনি মিলি ফটো মাৰিছে ই মাৰি দিছে সন্ধিয়া হ'ল আৰু এইফালে কইনাই চাইছে প্ৰেজেণ্ট কি উঠিলে কইনা বস্তাত ভৰাই থৈছা মাল ন হা কি কি উঠিলে চাওঁ বেগ এটা উঠিছে কাপোৰ এযোৰ উঠিছে নেকি বেগ একাল উঠিছে আৰু এই বাকচটোত ফুল্টি হৈ আছে তলা মাৰি থৈছে ইয়াতো আছে ইয়াতে আছে মানে কইনাই ভাল ভাল বস্তুকেইটা এতিয়ানে চাই লৈছে নহ'লে কি হ'ব হেৰাই যাব পাৰে হেৰাই যাব পাৰে সেয়েহে মানে চাই থৈছে আৰু ইয়াত পুৰণা পুৰণা বস্তুকেইটাহে দেখিছোঁ মই বাৰু নতুন কাৰেণ্টটো গুচি গ'ল চালা গেয়া কি হ'ল নোযোৱা নে ব'লা যাওঁ বৰ থাকিম বুলি ভাবিছা বাপৰে লগ ধৰি আছে হা মই একো নকওঁ যাওঁ ব'লা অঁ যাওঁগৈ ব'লা
যদিহে আপোনালোকে দেহামনু আৰু পখিলাৰ ভিডিঅ'বিলাক চাই ভাল পাইছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰক আৰু সাবস্ক্রাইব কৰাৰ লগতে নটিফিকেশনটো অন কৰি ল'ব আৰু মই যেতিয়া নতুন ভিডিঅ' আপলোড কৰো তেতিয়া আপোনালোকৰ মোবাইলত নটিফিকেশন সোমাব আৰু নটিফিকেশনত ক্লিক কৰি পানি আপোনালোকে আমাৰ ভিডিঅ'বিলাক চাব পাৰিব